ৰাস্তাটোত 108 নাহে এম্বুলেন্স নাহে কেব মাতিলে কেব নাযায় ভিতৰত হাজাৰ টকা দিলেও ইয়াত পানীৰ গাড়ী নাহে আৰু কিছুমানে গাড়ী ঘোঁৰা কিনিছে গাড়ী ঘোঁৰা ঘৰৰ পৰা ওলাব নোৱাৰে বাইক কিছুমান দুচকীয়া আহে প্ৰায় মানে এক্সিডেণ্ট হয় বুঢ়া মানুহটো খোজকাঢ়াৰ মানে অলপো মানে হেৰিয়ে নোহোৱা আছে নিৰাপত্তাই নোহোৱা হৈছে এই ৰাজমোহন বড়ো পথটো আমাৰ এসময়ত আমি গাঁৱৰ মানুহে পইচা তুলি স্পেচিয়েলকৈ আমাৰ পকী আছিলে খুব ভাল আছিলে ৰাস্তাটো তাৰপিছতে 2013 চনত গেমন আহিলে গেমনে বোলে ইয়াতে পানী টেংকি এটা ৰাইজক দিয়াৰ কাৰণে পানী দিয়াৰ কাৰণে টেংকি এটা বনায় আমি মানে সহজতে মানে আমি ৰাইজে মানে অনুমতি দিলোঁ তেখেতসকলক যে কৰক কাৰণ আমাৰ এইখিনিত পানীৰো বহুত অসুবিধা অনুমতি দিয়াৰ পিছত তেখেতসকলক আমি এটা লিখিতও তেখেতসকলক দিলোঁ তেখেতসকলে লিখিলে যে আমি উচিত সময়ত অতি সোনকালে এই ৰাজমোহন বড়ো পথটো যেনেকুৱা আছিল পকী তেনেকুৱা আমি বনাই দিম কিন্তু আজি 2013 চনতে তেওঁলোকে ৰাস্তা খান্দিলে দুটা ডাঙৰ ডাঙৰ পাইপ পুতিলে পাইপ পুতি এতিয়াতো একবছৰমান তেওঁলোকে কাম ভালেই কৰিলে তাতে কিন্তু এক বছৰ যোৱাৰ পিছত 14 চনমানৰ পৰা তাৰমানে ইয়াতে টেংকি বনোৱা ঠাইত কোনো কৰ্মচাৰী নাই কেতিয়াবা কোনোবা অফিচাৰ চফিচাৰ ইঞ্জিনিয়াৰ আহিলেও আমি লগ নাপাওঁ একে কয় আৰু এটা পাইপ পুতিব আছে সোনকালে পুতক সোনকালে পুতি সোনকালে আমাৰ ৰাস্তা আগত যেনেকুৱা আছিল তেনেকৈ বনাই দিয়ক এতিয়া কৈ আছে গেমনে কৈ আছে যে গেমনৰ কাৰণে এইটো ৰাস্তা হোৱা নাই আমাক পানী আজি 2013ৰ পৰা পানীটো নাইয়ে পানী নাইয়েই আমাক পানী লাগে নালাগে আমাক ৰাস্তাটো লাগে ইয়াত মন্ত্ৰী বিধায়কো আহিছে কিন্তু কি কাৰণত আমাৰ ৰাস্তাটো আজিলৈ হোৱা নাই আমি একো গম পোৱা নাই সেই তেওঁলোকে যদি এই বছৰৰ ভিতৰত ৰাস্তা নবনায় তেতিয়াহ'লে আমি এনেকুৱা এটা পৰিস্থিতি কৰিব বাধ্য হ'ম নালাগে পানী টেংকি দৰকাৰ হ'লে আমি পানী টেংকি ভাঙি দিম